নমস্কাৰ বন্ধু বান্ধৱীসকল, আজি মই আপোনালোকৰ লগত আলোচনা কৰিম, যদিহে সুখ শান্তিত থাকিব বিচাৰে তেন্তে দুৰ্গা পূজা সময়ত নকৰিব এই বস্তুৰ দান। গতিকে জানো আহক, এই দুৰ্গা পূজা কেইদিনত কি বস্তু দান কৰা একদমেই উচিত নহয় আৰু কৰিলে ইয়াৰ পৰা কি হ'ব পাৰে, তাৰ বাবে আহক প্ৰথমে ভিডিঅ'টি আৰম্ভ কৰি লওঁ। বন্ধুসকল, আমি এই দুৰ্গা পূজা কেইদিনত আমি দুৰ্গা মাক আৰাধনা কৰোঁ যাতে আমাৰ জীৱনলৈ ধন সুখ সমৃদ্ধি আহক। কিন্তু এই দুৰ্গা পূজা কেইদিনত যদি এনে বস্তু দান কৰা হয় তেন্তে ইয়াৰ ওলোটা ফল হ'ব পাৰে। সেয়েহে জানো আহক, সেই বস্তুবোৰনো কি কি। ইয়াৰ ভিতৰতে এক নম্বৰতে হৈছে, এই দুৰ্গা পূজাৰ কেইদিনত ঝাৰু কেতিয়াও আনক দান নকৰিব। এনে কৰিলে মা লক্ষ্মী অসন্তুষ্ট হয়, ইয়াৰ ফলত সঞ্চয় ধনৰ হানি হোৱাৰ সম্ভাৱনা থাকে। দুই নম্বৰতে, নিজৰ ঘৰত ব্যৱহাৰ কৰা পূজাৰ সামগ্ৰী এইকেইদিনত কাকো ভুলতো দান নকৰিব। এনে কৰিলে নিজৰ মাজৰ পৰা পজিটিভ শক্তি গুচি যায় আৰু নিগেটিভ শক্তিৰ প্ৰৱেশ ঘটে। তিনি নম্বৰতে, এই দুৰ্গা পূজাৰ কেইদিনত কেতিয়াও টকা পইচা আনক ধাৰলৈ নিদিব আৰু নিজেও নল'ব। যদিহে কোনো বিপদত পৰে তেন্তে এইকেইদিনত নিজৰ সাধ্য অনুসাৰে টকা পইচা দি সহায় কৰিব পাৰে। এনে কৰিলে পুণ্য হয় আৰু ঘৰুৱা কাম কাজ বা পূজা পাতল আদিত যিকোনো টকা খৰচ কৰিব পাৰে, কিন্তু কাৰোৰ পৰা ধাৰলৈ নল'ব আৰু ধাৰলৈ নিদিব, বিশেষকৈ এই পূজাৰ কেইদিনত। চাৰি নম্বৰতে, এইকেইটা দিনত নিজে পিন্ধি খুলি থোৱা কাপোৰ কাকো দান নকৰিব। যদিহে কোনো অসহায় আৰু দুখীয়া লোকক কোনো পিন্ধা কাপোৰ দান কৰিবলগীয়া হয় তেন্তে ধুই পখালি দান কৰিব পাৰে। সেয়েহে বন্ধুসকল, আজিলৈ ইমানকে কৈ মই মোৰ চেনেলৰ পৰা বিদায় লৈছোঁ। আপোনালোকলৈ মোৰ ফালৰ পৰা আন্তৰিক ধন্যবাদ।